অভিযোগ কৰিছে যে আপুনি বড়ো অবড়ো সকলক লৈ ৰাজনীতি কৰে আৰু লগতে কুকুৰাজৰ যিসমূহ উন্নয়ন সেই উন্নয়ন কৰিবলৈ আপুনি আমাৰ সক্ষম হোৱা নাই আৰু বড়ো অবড়ো ৰাজনীতিত ব্যস্ত থাকে বুলি আপোনাৰ প্ৰতি এক গুৰুতৰ অভিযোগ আনিছে। এই ক্ষেত্ৰত আপুনি কি ক'ব? এইটো মিছা কথা নহয়, এইটো মিছা কথা এই কাৰণে যে যে ইয়াত আমাক ইয়াত আচলতে ইয়াত আচলতে আমাক বড়ো অবড়ো ৰাজনীতি কৰোঁতে তেওঁলোকে আচলতে আমাক কিবা হল ঠেকাত পেলাই নাই, কিন্তু সেইটো তেওঁলোকৰ কাৰণে হৈছে, কাৰণ তেওঁলোকৰ কাৰণে।